আৰম্ভ বিজেপিৰ বস্তিয় কাৰ্যদৰ বাহক দুদিনীয়াকৈ অনুষ্ঠিত হৈছে এই বৈঠক জে পি নাড্ডাৰ অধ্যক্ষতাত এই বৈঠক বৈঠকত উপস্থিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দিল্লীৰ এন ডি এম চি কনভেনশ্যন চেণ্টাৰত সোমবাৰৰ পৰা আৰম্ভ হৈছে বিজেপিৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক বৈঠক ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ অধ্যক্ষতাত বহা এই বৈঠকত উপস্থিত থাকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ লগতে সকলো জ্যেষ্ঠ বিজেপি নেতা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকে ধৰি বিজেপি শাসিত সকলো ৰাজ্যৰ মুখ্যমন্ত্ৰী বৈঠকত উপস্থিত থাকে নৰৱৈৰ বিধানসভা নিৰ্বাচনৰ বিষয়ে হ'ব পৰ্যালোচনা লোকসভা নিৰ্বাচনৰ বিষয়েও আলোচনা কৰা হ'ব বৈঠকত গ্ৰহণ কৰা হ'ব ৰাজনৈতিক অৰ্থনৈতিক আৰু আন্তঃৰাষ্ট্ৰীয় তিনিটা প্ৰস্তাৱ সাধাৰণ সম্পাদকসকলৰ প্ৰতিবেদনৰ ওপৰতো হ'ব আলোচনা বৃদ্ধি কৰা হ'ব পাৰে জে পি নাড্ডাৰ কাৰ্যকাল বহু নেতাক গুৰুত্বপূৰ্ণ দায়িত্ব দিয়াৰ সম্ভাৱনা राष्ट्रीय कार्यकारिणी से पहले राष्ट्रीय कार्य समिति से पहले भारतीय जनता पार्टी के पदाधिकारियों की बैठक की अध्यक्षता आज माननीय राष्ट्रीय अध्यक्ष श्री जे पी नड्डा जी की अध्यक्षता में भारतीय जनता पार्टी के मुख्यालय में संपन्न हुआ है। यह भारतीय जनता पार्टी का एक परिपार्टी है कि पदाधिकारी बैठक पहले होती है और उसके पश्चात कार्य समिति होती है और जिन प्रस्तावों जिन कार्यक्रमों को लेकर पार्टी का प्रस्तुतिकरण राष्ट्रीय कार्य समिति में होती है उनकी तैयारियों को लेकर पदाधिकारियों के बीच में अध्यक्ष जी के अध्यक्षता में चर्चा होती है। आज वह प्रक्रिया अभी पूर्ण हुई है। आनते ए बैठक संपूर्ण इको फ्रेंडली हिसाबे आयोजन करा होइसे बैठक परिवेशन करा हबो प्रधानमंत्री प्रिय खाद्य সোমবাৰে নিশা পৰিৱেশন কৰা হ'ব ডাল খিচিৰি মাৰুৱাৰী পোলাও আৰু ৰাবা মছলা ধোচা মংগলবাৰে পৰিৱেশন কৰা হ'ব কণী জহৰে প্ৰস্তুত কৰা খাদ্য ইয়া এক ইক' ফ্ৰেণ্ডলি ৰাষ্ট্ৰীয় পদাধিকাৰী বৈঠক থি জিসমে কহি ভি প্ৰয়াস কৰকে ছিংগল ইউজ প্লাষ্টিক কো এভয়ড কিয়া গয়া হে অৰ আপ দেখ সকতে হে কি জো नेम प्लेट इत्यादि भी हम लोग इस्तेमाल कर रहे हैं यह भी जूट का बना हुआ है यह भी इको फ्रेंडली तरीके से निर्मित है। ठीक उसी प्रकार जो भोजन इत्यादि भी इस बैठक में सर्व किया गया है अंतर्राष्ट्रीय मिलेट वर्ष को ध्यान में रखते हुए मिलेट से बने हुए आइटम्स यहां सर्व किए गए हैं। बैठक पूर्वे जे पी नड्डार अध्यक्षता विभिन्न प्रभारी सकते एक बैठक अनुष्ठित है এই ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহকত 35 জন কেন্দ্ৰীয় মন্ত্ৰী 2 জন মুখ্যমন্ত্ৰী 37 জন প্ৰদেশ বিজেপিৰ সভাপতিৰ লগতে 350 গৰাকী দলীয় কৰ্মীয়ে অংশগ্ৰহণ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, এনবি নিউজ।